Hey guys, welcome back to our channel and welcome back to our another video. आजिर वीडियो तो एकदम अलग टाइप और वीडियो होगा. आज कुछ तूफानी होने वाला है. तो आज ही आमी लोय आहिसु फिश बॉयल. किंतु याते एटा कंडीशन আছে. এই ফিশ বয়েলটো যে দেখা পাই আছে বিকজ এটো হালদি জাস্ট হালদি দিয়া আছে কিন্তু ইয়াতে নিমখ নাই. এতিয়া মানে কি মায়ে দিনত মাছ বনাইছিলে তো মাক মই কলো যে মা কেঁচা মাছ 2 পিস ৰাখি দিব. মায়ে তো গম নাপায় ন মই এটো কৰিম বুলি. তো মায়ে মানে অলৰেডি হালদি খানি দিছিলে. তো এতিয়া মানে কি হয় এটো ধুই কেনে তো খালি পানীৰে বয়েল কৰা হৈছে. তো আমাৰ এটো চ্যালেঞ্জটো কেনেকৈ হ'ব আমি উইদাউট সল্ট এবাৰ টেস্ট কৰি চাম. ইটস নট এ চ্যালেঞ্জ মানে কাইন্ড অফ মানে কোনে জিকিব কোনে হাৰিব আমি জাস্ট টেস্ট কৰিম মানে কেনেকৈ লাগে মানে হয় ন এটা কিউৰিয়সিটি উইদাউট মানে সল্ট কেনেকৈ আমি যে কি কয় এই ডিস্কভাৰী যে ভিডিঅ'বিলাক দেখায় যে ইহঁতে জংঘলত যায় কিবা মাছ ধৰি খায় তাতেতো নিমখ নাপায় কিন্তু খাই কেনে কয় ৱাহ কিয়া স্বাদিষ্ট হে. তো সেইটো স্বাদিষ্ট হয় নে নহয় এইটো আমি ট্ৰাই কৰি আছোঁ আজি. তো সেইটো ভিডিঅ'টো কৰিছোঁ. এনে আমি বইল ফুড আমিও ভাল পাওঁ স্পেচিয়েলি মই বিকজ মই জিম চিম কৰোঁ তো বইল ফুড মোৰ ওৱান অফ দ্য মষ্ট ফেভৰেট. মই কিন্তু কেতিয়াও বইল ফিছ খোৱা নাই. ফিছটো দূৰৰে কথা মই একো বস্তুৱে বইল ভাল নাপাওঁ. তো মাছটো মই কেতিয়াও বইল খোৱা নাই. হা গাঁৱত খাইছোঁ. গাঁৱত কি হয় মাছ খাৰ বনাই যোনে খাৰ খাই তেওঁলোকে গম পায় কাৰণ খাৰৰ মাছটো কেতিয়াও নাভাজে ঠিক আছে. তো এইটো কেঁচা কেঁচাকৈ বনাই কিন্তু তাৰ সোৱাদটো এটা বেলেগ কাৰণ তাত বিকজ তাতে বহুত কিবা কিবি মছলা থাকে. তো মই বইল খাওঁ যিটো সেইটোতো আমি আদা লহুৰুণ জালুক চালুক কিবা কিবি দি বহুত ভাল লাগে টেষ্ট এটা আৰু ভেজিটেবলছো দিয়া যায়. কিন্তু এইটো টোটেলি খালি পানীত খালি পানী অকল পানীত নট সল্ট নাথিং খালি হালধি দি দিছিলোঁ বুলি হালধি কালাৰটো এটা আহিছে বাট উইদাউট সল্ট কেনেকৈ লাগে আমি টেষ্ট কৰিম. তো ইয়াতে দুটা পিচ লৈছোঁ আমি. এটা পিছত কি কৰিম আমি সল্ট প্লাছ নেম্বু অলপ জালুক গুড়া চুৰা দি খাই চাম কেনেকৈ লাগে. তাইক যিহেতু কেতিয়াও বইল খাই পোৱা নাই মোৰ মাছটো চাই কেনে মুখত পানী আহি আছে. তো এটা আমি ধুনীয়াকৈ নিমখ চিমখ দি খাম আৰু এটা এট দ্য এণ্ড অফ দ্য ভিডিঅ' আমি এটা উইদাউট সল্ট এনিথিং নাথিং নেম্বু চেম্বু একো নিদিয়াকৈ খাই চাম কেনেকৈ লাগে. চ' সেইটোৱে আমাৰ আজিৰ ভিডিঅ'. তো আশা কৰি আছোঁ আপোনাৰ এই ভিডিঅ'টো অলপ ডিফাৰেণ্ট কাইণ্ড অফ ভিডিঅ'টো আপোনালোকক ভাল লাগিব. তো ভিডিঅ'টো চাই থাকিব. সেইটোৱে কওঁ এইটো কিন্তু কিছুমানৰ কাৰণে একদম সৰু কথা মানে ন কাৰণ তো কি হয় কিছুমানেতো বইল খায় কিছুমান মানে মেক্সিমাম মানুহে বইল খায়. তো আমি যিহেতু খাই পোৱা নাই বিকাশো খায় কিন্তু মই যিহেতু খাই পোৱা নাই তো মোৰ কাৰণে হয়তো অলপ মানে অলপ টান হ'ব পাৰে বস্তুটো. তো এইটোৱে আৰু তো আপোনালোকে চাওক ভিডিঅ'টো. এইটো খালি আমি আমাৰ এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰিম ঠিক আছে. তো আপোনালোকৰ কাৰণে হয়তো একেবাৰে ইজিও হ'ব পাৰে. মোৰ কাৰণেও ইজি হ'ব বিকজ মোক চাই কেনে খাব ইচ্ছা হৈ আছে. মোৰ কাৰণে কিন্তু টাফ হ'ব কাৰণ মই কেতিয়াও বইল মাছ মাংস একো খাই পোৱা নাই. মই নাখাওঁৱেই এইবিলাক বস্তু. তো আজি ট্ৰাই কৰি চাম. তো এইটো জাষ্ট এইটো কোনো চেলেঞ্জ নহয়. এইটো জাষ্ট আমি এটা টেষ্টিং চেলেঞ্জ আৰু তো আপোনালোকৰ কেনেকুৱা লাগে এইটো জনাব. তো ষ্টাৰ্ট কৰা. কোনটো মাছ ডাঙৰ মাছটো ল'ম নেকি? ডাঙৰ মাছটো তুমি নেমু আৰু এইবিলাক দি দিয়া. তো লৈ লৈছোঁ নেম্বু চেপি দিম অলপ. আগতে নেম্বু দি দিওঁ. নেম্বুটো দিলে চাগে অলপ টেষ্টটো ভিতৰলৈকে যাব মাছৰ. উল্টা চাইডেও দিয়া? অঁ দুই চাইডে দিম. এইফালে দি দিছোঁ. তাৰপিছত পানী আছে এইফালে একেবাৰে বগা বগা হৈ আছে মাছটো এইফালে. ৱাহ নিম্বু চাই কেনেতো আৰু টেষ্টটো ভালে লাগি আছে. তো এইটো আমি পূৰা নেম্বু দি দিছোঁ দুই চাইডে. এতিয়া ইয়াতে আছে জালুক আৰু নিমখ তো মিক্স কৰাই আছে. তো অলপ দি দিওঁ. বেছি নিদিবা চোকা হৈ যাব. নহয় বেকগ্ৰাউণ্ডত পুৰা মিউজিক আছে কাৰণ বিকজ আমাৰ ঘৰৰ ওচৰত এটা এপাৰ্টমেণ্ট আছে তাতে বিহু পাতি ফাংচন পাতিছে চাগে. তো দিনৰ পৰাই বিহু লাগি আছে আৰু. চ' টাইম ফৰ ৰিয়েলিটি. আমি আমাৰ মাছটো ৰেডি কৰি লৈছোঁ. এইটো কেনেকৈ লাগে বিকজ মোৰতো ভালে লাগিব. সেইটো চেলেঞ্জিং হ'ব লিপিকাৰ কাৰণে কেনেকৈ লাগে. ঠিক আছে ষ্টাৰ্ট কৰোঁ.
तो मिर्च मसाला मैंने मार दिया है मिर्च मसाला एकदम सब লগাই দিছো নিম্বু চিম্বু লগাই দিছো আৰু গন্ধটো নিম্বুৰ গন্ধটোৰ কাৰণে আৰু ধুনীয়া লাগি আছে শুঙি কেনে ভাল লাগিছে তো টাইম ফৰ ৰিয়েলিটি খাই কেনে কেনেকৈ এইটো হেক কৰি খাব নালাগে কিন্তু আমি জাস্ট এনে প্ৰথমতে এইখিনি স্কিনটো খাই চাওঁ মই স্কিন নাখাওঁ তাই এনেও ভাজা মাছ চব্জি মাছ এইবিলাক স্কিন নাখায় বাট মই খাওঁ মোৰ ভাল লাগে না বেয়া লাগা নাই না ভাল লাগিছে এইটোৱে টাপ হ'ব পিয়াজ চিয়াজ দিলে না আৰু টেষ্ট লাগিব খুব ধুনীয়া লাগিছে মোৰ একো বেয়া লগা নাই এইটোতো গোটেইখিনি নাখাওঁ ন পিছত খাই দিম পিয়াজ চিয়াজ দি কেনে তাৰপিছত মানে কি হ'ল এইটো আৰু এটা বাইট এইটো ভাল লাগিছে কিন্তু খাবলৈ সঁচাকৈ আৰু অলপ জলকীয়া হ'লে আৰু ভাল লাগিলে না খুব ভাল লাগিছে নিম্বুটোৰ কাৰণে বেছি ভাল লাগিছে গোন্ধ এটা আহি আছে কিন্তু বেকগ্ৰাউণ্ডত কি হৈছে আপোনাৰ যেতিয়া এই মছলা পাতি কিনে টেষ্টটো খতম হৈ যায় এটা স্মেল থাকি যায় আৰু মাছৰ মানে এটা কেঁচা মাছটোৰ এটা গন্ধ আছে আৰু বিশেষ আপোনাৰ হেৰি ইমান এটা টাফ নহয় খাব পাৰি মানে তাইৰো ভাল লাগিছে ন নিমু আৰু পিয়াজ চিয়াজ জলকীয়া চলকীয়া দি কেনে এইটো চাটনি বনাম আকৌ চাটনি বনাই কেনে খাম তো এইটোতো খাই ল'লোঁ আৰু খাবই লাগিব ন আৰু এইটো পেলাই দিবা নেকি এইটো দাম দি কেনে আনিছোঁ তো এতিয়া এইটো শেষ হৈ গৈছে তো এইটো চাইডে আমি থালখন ঘূৰাই লৈছোঁ খালি হোৱা এইটো কিন্তু একো নাই হা খালি পানী আছে অকল পানী চল্ট মানে মোৰো অলপ ভাবিব লগা হৈ আছে কি বিকজ উইদাউট চল্ট একো বস্তুৱে টেষ্ট নালাগে আৰু এনেও মই অলপ চল্ট বেছি খাওঁ তো মোৰ কাৰণেও অলপ কিবা লাগিব যেন লাগি আছে এবাৰ লেটছ ট্ৰাই কি হয় হে ভগৱান তো মই অলপ মানে আগতে স্কিন পাৰ্টটো খাই চাম স্কিন পাৰ্টটো ভাল লাগে নেকি নাই বিকজ মই এই ভিডিঅ' যে জিঅ'গ্ৰাফি নেশ্যনেল জিঅ'গ্ৰাফি আৰু হেৰিবিলাকত চাওঁ ইয়াতে পূৰা স্কিন পাৰ্টবিলাক খায় খাই চাওঁ ন যেতিয়া টেষ্ট কৰি আছোঁ চ' টাইম ফৰ ৰিয়েলিটি টাইম ফৰ ট্ৰুথ কেনেকৈ লাগে টেষ্ট বমি কৰি দে উলিয়াই দিয়া তো এইবাৰ মই অকণমান লৈছোঁ পুৰা কেঁচা কেঁচা গোন্ধ কিবা আছে এইটো কোৱা কমাই দিম মই বেছি নাখাওঁ এনেকৈ কেনেকৈ খাব লাগিব ন আৰু এটা মই স্কিনটো খাই চালোঁ ইমান এটা টাফ নহয় মোৰ কাৰণে বিকজ মই মানে অলপ কি ক'ম আৰু মানে মই খাব পাৰি আৰু মোৰ ইমান হেৰি নাই চল্টটো নাই বুলি কেনে অলপ কিবা অড লাগি আছে মানে নাখাওঁ যেন লাগি আছে কিন্তু তাইতো হৈ গ'ল আৰু মই এটা বাইট লৈ চাম আৰু ইমান ডাঙৰকৈ লৈছা মাছটো এনেই বেয়া নকৰিবা ভালে আছে ন মই নাখাওঁ আৰু এইটো কিন্তু ভাল লাগিছে আৰু নালাগে খাব কিছুমানে কিবা এটা গোন্ধ মানে মাছৰ যিটো গোন্ধ আছে ন এইটো পুৰা একদম মানে পুৰা নাকত সোমাই গৈছে গোন্ধটো এনে খাবলৈ খাব পাৰি বাট আই উইল ৰেকমেণ্ড নাখাবই বিকজ উইদাউট চল্ট মানে একো টেষ্টে অহা নাই মাছটো যে একদম কিবা ভালে লগা নাই কিবা লাগি আছে আৰু মানে এনেকৈ খালি বমি চমি হৈ যাব পাৰে ন বমিটিং হ'বই পাৰে ন একদম কিবা লাগে মানে আৰু কি হয় তুমি চাইনিজ ইটিং চেলেঞ্জবিলাক চোৱানে তাহাঁতে পুৰা জিন্দা মাছ কেঁচা কেনেকৈ খাই দিয়ে মানে নাই ইহঁতেতো চল্ট তল্ট দিয়ে না মেইন হৈ গ'ল চল্টটো দিলেহে যে টেষ্টটো আহে বাট উইদাউট চল্ট একোৱে টেষ্ট নাই হৰেবল মানে প্লিজ ডু নট ট্ৰাই দিছ এট হোম মোৰ কিবা এতিয়া বমি টাইপ লাগি আছে মোৰ এইটো খাই কেনেহে মানে ভাল লাগিছে টেঙাটো খাই টেঙা খাই এক্সপ্ৰেছন চোৱা মই উইদাউট এক্সপ্ৰেছন এতিয়াহে ভাল লাগিছে এনে এইটোতো বঢ়িয়া লাগিছে এইটোৱে খাই চাওঁ অলপ কাটা
এটাও আছে ডাঙৰ ডাঙৰ মই বইলৰ ভিতৰত থাকে আলু পিটিকাই খাওঁ আলু পিটিকা বেঙেনা পিটিকা এইবিলাকতো বইলতে পৰে ন এইবিলাকেই খাওঁ মানে এই মাছ মাংস এইবিলাক খাই পোৱা নাই কিন্তু কেতিয়াও আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ এইটো কিন্তু বেয়া নহয় এইটো খাব পাৰি মানে এনেকৈ ধুনীয়াকৈ বনালে খাব পৰা যায় এইটো ন কিন্তু এইটো বাপৰে বা এইটো খাব নোৱাৰি এইটো বমি হৈ যাব এইটো খালে তো আজিৰ ভিডিঅ'টো ইমানে আছিলে আজিৰ ভিডিঅ'টো এইটোত মানে সেকেন্ড পাৰ্টটো মানে একদম ভাল লগা নাই মোৰ বিকজ টেষ্টটো জাষ্ট হৰেবল মানে কি ক'ম আৰু মানে এক্সপ্লেইন কৰিব পৰা নাই উইদাউট সল্ট মানে খাৱা কিমান ফিকা লাগে মানে ক'ব নোৱাৰি স্পেচিয়েলি মাছ উইথ মানে একো মছলা চছলা নাই খালি বইল চ' আজিৰ ভিডিঅ'টো বেছি লম্বা নকৰোঁ আৰু ইমানতে সামৰিছোঁ আজিৰ ভিডিঅ'টো আশা কৰি আছোঁ আপোনালোকক ভাল লাগিছে যদি আমাৰ ভিডিঅ'টোত লাইক দিব ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলক আৰু আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব এইটোৱে আশা আমাৰ আৰু এনেকা আৰু নতুন ভিডিঅ'জ আমি আনি আছোঁ আৰু ট্ৰাই কৰি আছোঁ আৰু কিবা 24 কিবা কৈ আছিলে কি হয় 24 আৱাৰ চেলেঞ্জ মানে কৰিম বুলি ভাবি আছোঁ তো চাওঁ কি হয় আৰু আপোনালোকৰ যদি কিবা আইডিয়া থাকে মানে মানে এনেকুৱা চেলেঞ্জৰ কিবা তো প্লিজ আপোনালোকে কমেণ্টত জনাব আমি ডেফিনেটলি এইটো ট্ৰাই কৰিবলৈ ট্ৰাই কৰিম তো ট্ৰাই কৰিম আমি এইটো বনাবলৈ তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ লগ পাই আছোঁ এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈকে বাই বাই